Hi everyone, welcome back to my channel. Moi Afreen Akwa Hikolo Anata video lo. Ajiu korim makeup or video. Jihetu last video mo koi thoi disilu je moi eta series start korisu jot moi prottektu dressot dutake look korim. Eta okon dark lipsot nude eyes aru second look to hobo nude lips okon smoky eyes type. Second look to aji korim red lips or to mo kori dekhwalwe. Sabo apnalake mor video to kene pai mo comment janaba. So ahok start koru. Skin to moisturize koribole moi use kori asu embroidery sir. Ba aji mor mukhan iman ronga hoi ase ronga boga. Instant glow ahi gol mor face ot. Lip balm moi use kori asu Montiye মোৰ কাৰণে কাশ্মীৰৰ পৰা আনিছিলে আই মেকআপ কৰিবলৈ কনসিলাৰ ইউজ কৰিম ফাৰ্স্ট মেবলিনৰ এজ ৰিভাইন মাল্টি ইউজ কনসিলাৰ এতিয়া মই পাউডাৰ ইউজ কৰিম কে বিউটিৰ এইচডি লুজ পাউডাৰ শেড হল বানানা মেকআপ কৰিবলৈ মই ইউজ কৰিম হুডা বিউটিৰ এটো প্যালেট একেটা শেড to gute eyelid to didim color to bahut dark hoy kintu mane mor lighting or karone maybe color to bahut light dekha pa goise etia moi use korim ei shade to jikuno eye makeup koribole apunar blending bahut important hoy jiman dhuniya ke apuni blend koribo prottek to color phuti uthibo eye makeup to sharp hobo dekha dhuniya lagibo so blending bahut important hoy Same palette or pura moi etia a black color to lom jehetu mo dress to color golden hoy ar golden or black color to bahut bhal lage jenike mor sofa ro curtain or color ro same hoy combination to bahut dhuniya lage mor eto so eto soku mor hoy gol moi eto soku complete kori ahi asu দুটা সাইডে আইস মোৰ কমপ্লিট হৈ গল এতিয়া মই ভাবিছো এই শেডটো লগাও মোক কিয় জানো ইমান ভাল লাগিছে শেডটো এটো শেড ওয়াও ভাল লাগিছে eyebrows মই off camera কৰি ললো এতিয়া মই বেস কৰিম বেস কৰাৰ আগত মোৰ যিখিনি ব্ল্যাক আই শ্যাডো পৰিছিলে সেইখিনি মই ফাৰ্স্ট ক্লিন কৰি লম এটা ওয়েট ওয়াইপস দি প্ৰাইমাৰ মই আজি ইউজ কৰিম কালাৰ বাৰৰ বহুত ভাল প্ৰাইমাৰ দি দুটা প্ৰাইমাৰ মই ইউজ কৰিছিলো তাৰে এটা কালাৰ বাৰৰ আছিল আৰু এটা লৰিয়েলৰ আছিল বেস ম্যাজিক বুলি ফাউন্ডেশন মই ইউজ কৰিছো হুডা বিউটিৰ লাটে মোৰ স্কিন টোনৰ লগত পুৰা মিলি গৈছে শেডটো ইমান হাই কভাৰেজ হয় ফাউন্ডেশনটো যে কেতিয়াবা মই কাৰেক্টাৰ ইউজ নকৰাকে ডাইৰেক্ট এপ্লাই কৰিছো ব্লেন্ডাৰ দি ভালকে ব্লেন্ড কৰিম এতিয়া মই ইউজ কৰিম কনসিলাৰ মই ইউজ কৰি আছো Tipsy Beauty Concealer এটো বহুত হাই কভারেজ হয় ধুনিয়াকে ব্লেন্ড হৈ যায় স্কিনৰ লগত মিলি যায় লাষ্ট ভিডিওত মই যিখিনি প্ৰডাক্টস ইউজ কৰিছিলো এটো ভিডিওটো প্ৰায়খিনি প্ৰডাক্ট সেমে হয় আপোনালোকৰ ফালৰ পৰা যদি কিবা থাকে যে মই কেনেকুৱা ধৰণৰ ভিডিও বনাব লাগে বা কেনেকুৱা ধৰণৰ ভিডিও আপোনালোকে বিচাৰে চাব মোৰ পৰা মোক কৈ দিব কমেন্টত মই তেনেকুৱা ভিডিঅই বনাব চেষ্টা কৰিম বেছিভাগটো মই মেকআপৰে ভিডিওজ দিম কিন্তু তাৰ মাজত যদি মেকআপৰ সিজন থাকে তেতিয়া মই সময় নাপাওঁ এনেকে বহি ভিডিও বনাবলৈ তো তেতিয়া মই মিনি ভ্লগস বোৰ দিম মেকআপৰ বা ব্ৰাইডৰ নালকে চাব এনেকি মৰম দি থাকিব ফেস টু সেট কৰিবৰ কাৰণে মই কে বিউটিৰ এইচডি সেটিং লুজ পাউডাৰটো ইউজ কৰিম শেডটো আছিল বানানা
চেষ্টা কৰিম দিম প্ৰায় ভিডিঅ' দিম মানে কন্টিনিউ কৰিম মোৰ ইউটিউব চেনেলটো ফেচটো কণ্ট্ৰল কৰিবলৈ মই ইউজ কৰি আছো দা বামৰ বাহামা মামা ব্লাশ মই ইউজ কৰি আছো কে বিউটিৰে শেডটো হ'ল সুগাৰ কেণ্ডি আই মেকআপটো কমপ্লিট কৰো এইটো শেড ইউজ কৰি আছো স্মোকি আইজ কৰিলে নহয় লেন্স লগালে ইমান ভাল লাগে কিন্তু মই পাহৰি গলো লগাবলৈ এতিয়া মই ইউজ কৰিম ব্ল্যাক কালাৰটো কাজল ইউজ কৰি আছো মেবলিন এইটো একচুয়ালি জেল লাইনাৰ হয় হাইলাইটাৰ মই ইউজ কৰিম দা বামৰ আৰু অকমান দি দিম মোৰ ইনাৰ কৰ্নাৰত মই ইউজ কৰিম সুইচ বিউটি মেকআপ ফিক্সাৰ মই lashes লগাই ললো অফ কেমেৰা এতিয়া মই লগাম লিপষ্টিক লিপষ্টিক মই ইউজ কৰিম মেবলিন সুপাৰ ষ্টে মেট ইংক আৰু শেড নাম্বাৰ হ'ল 65 শেডটো অকমান ডাৰ্ক লাগিছে যেহেতু মোৰ মানে আই মেকআপটো বেছিকে ফোকাস হ'ব লাগে সো তাৰ কাৰণে মই ইউজ কৰি আছো অকন কনসিলাৰ দি পেলাই মই শেডটো অকন লাইট কৰি দিছে মই অকন ব্লাশ লগাই দিছো এতিয়া মই দেখুৱাম মোৰ ফাইনেল লুকটো This is my final look. আশা কৰিছো মোৰ ভিডিঅটো চাই আপোনালোকে ভাল পাইছে মোৰ মেকআপটো কেনে হৈছে মোক কমেন্টত জনাব and thank you so much for watching bye bye